सिला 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 मौई तो रखा खोरे लड़ाई इमोशनल लगे सचाए कैसे जुबिन दार गान शुनले मानने कि कम नमस्कार बंधुस कि खबर मैं बर्तमान आसो जुबिन दार घर जुबिन दार बार्थडे जीतु मैं आज लेकिन आई पा ना गुवाहाटी थक पा ना सो भाई एबार आँ रात उठी 8 बजा कि भाल इन रात कम ना कारण जुबिन दा तो शु उठा देरी कर सो 11 बजा आलो और इतना इते आसो किसान भिउ देख ट्राई कर जुबिन दा घर भर तो जब ट्राई कर पीछे अलग लाक सके जुबिन दा आ गोटेखि देखा ट्राई कर क्या आगे सर हम दुघंटा दुघंटा एक घंटा 15-20 मिनट हो यू आर्टर आर्टिस्ट दो दादा दो कब विचार जुबिन दा आज जुबिन दा जिंदाबाद और जन्मदिन बहुत बहुत शुभेच्छा मरम और आम नतुन नतुन गान लगे आज तर रिलीज हम बार मैं निजर बाबे भूल करिलो जातिर बाबे नकरो जेतु आमा खारगुली घरखन देखिसे सकलै तो जि नहक सुभाकांक्षी सकल खदा इयात आहिबो दादार एखन आश्रम सकलो आहे प्रतिबसरे विगत बरफर एबार हिस आमी इयार पुरा जुबिन दार ए खारघुली बागृहर पर दादा उपजा दिन बहु बहु मरम शुभेच्छा जानसो दीर्घायु हक जुबिन दा सुखे शांति थकक सुंदर और आम जी सपन सी सपन जाते आम पूर कर पारो सीट प्रभु प्रार्थना करूँ भगवान गोटे इच्छा पूरण कर जीवन जिम्मेखी और विचार गोटे विचार गोटे जीवन कारण सदा कम कर सदा कर जाओक गोटे बी आज दादार हेपी बार्थडे वान्स एगेन हेपी बार्थडे आम सको आसो जय जुबिन दा जय जुबिन दा मैं फार्ष्ट आ देखा इतना यह कमप्लीट हुई आज तो गोटे कमप्लीट हाल रखीम और चाय भल्के सेल्फी उठी जाम कारण जुबिन दाक रियल लग पा बहुत टान कि जी आर्ट को एकदम रियल निचिन जुबिन दा जुबिन दा जुबिन दार घर आगर दरे बर्तमान भांगी दिछे नतुन करि बनाबो सागे तो गेटो तो ताला मारा आइस आमि सकलो आसु आजि जुबिन दार कारणे रय रातिपा माने 10टा मान बजात आहिलु सागे दीर्घजीवी हक जुबिन दा बार्थडे लाभ यू जुबिन दा लाभ यू जुबिन दा मैं जुबिन दा जिम्मे अनुरागी कब लगे बहुत कथा थे कि जी फिलिंगस फिलिंगस तो कब मैं পাখি মেলি দিয়ে গানটো মই শুনিব বিচাৰো তোমাৰ পৰা কোৱা পাখি মেলি দিয়ে মোৰ গানে আজি ছায়া হৈ ধৰা দিলা
গোপনে আহি ইয়াৰ কোণত তুমি যে মোৰ শুকান বনত নিয়ৰৰে শেষ তোপাত নামি অহা ৰদৰে নৈ মোৰ দেহত প্ৰতি পুৱা ধুমুহাৰ সতে মোৰ বহু যুগৰে নাচো এন্ধাৰো সচামো বহু ল'ৰা ইমোশ্যনেল লাগিছে সঁচাই কৈছোঁ জুবিনদাৰ গান শুনিলে মানে কি ক'ম আৰু মানে তেজ একদম গৰম হৈ উঠে শব্দ নাই কি ক'ম আৰু মানে গা শিয়ৰি উঠি যায় নাই এইটো মানে ফিল কৰিব পাৰি মানে ক'ব নোৱাৰি আৰু জুবিনদাকটো লগ পোৱাটো টান আছে কিন্তু কি হয় আমি এটা স্পেচিয়েল কৰিম বুলি ভাবিছোঁ জুবিনদাৰ কাৰণে চ' চাই থাকক ভিডিঅ'টো আগলৈকে কিবা এটা স্পেচিয়েল হ'ব তো গাইজ এতিয়া কথাটো হ'ল যে আমি আহিছিলোঁ খাৰগুলি জুবিনদাৰ ঘৰত আৰু আমি তাৰ পৰা বৰ্তমান আহি পাইছোঁ শিল্প গুৱাহাটী ক্লাব দুখনমান দোকানত সোমালোঁ কিন্তু কেক অৰ্ডাৰ দিব লাগে কিন্তু গুৱাহাটী বেকাৰী আহিলোঁ গুৱাহাটী শিলপুখুৰী পৰে তো ইয়াতে এটা কেক কেক এটা জুবিনদাৰ কাৰণে লৈ যাম বুলি ভাবিছোঁ তো গুৱাহাটী বেকাৰীৰ পৰা কেক এটা লৈ যাওঁ জুবিনদাৰ কাৰণে তো ভিডিঅ'টো চাই থাকক আগলৈকে কেকটো চাবলৈ স্পেচিয়েল বুলি এটা বস্তু কৈছিলোঁ স্পেচিয়েল বস্তু আহি গৈছে জুবিনদাৰ কাৰণে স্পেচিয়েল সৰু গিফ্ট আমাৰ ফালৰ পৰা বহুতে সৰু ক'ব গ'লে কিন্তু ৰাইজে নখ জোকাৰিছে আৰু নখ হৈ গৈছে এইটো মই অকলে কোৱা নাই আমি ইয়াতে যিমান মানুহ আছোঁ সকলো অলপ অলপ লৈ মানে এই বস্তুটো আজি আনিলোঁ তো চাই থাকক আগলৈকে আৰু কংকনাক লগ পালোঁ আশা এটা আছিল কিন্তু জুবিনদাক লগ নাপালোঁ বা কংকনদা মোৰ কাৰণে বহুত ডাঙৰ আছিলে কংকনদাক লগ পালোঁ চ' কংকনদাই কোৱা কি কওঁ হৈছে ভাল লাগিলে লগ পাই কেনে আৰু ইয়াতে জুবিনদাক লগ ধৰিবৰ কাৰণে ময়ো আহিছোঁ আৰু আপোনালোকক দেখাবৰ কাৰণে আহিছোঁ জুবিনদাৰ বাৰ্থডে চেলিব্ৰেশ্যন কেনেকৈ কৰে ফেনখিনি আমাৰ অনুৰাগীখিনি জুবিনদাৰ অনুৰাগীখিনি আৰু ইয়াত আহি কেনে আপোনালোকে বাকী ব্লগখিনিতো দেখা পালে কেনেকৈ অনুৰাগীখিনি আহিলে আৰু ভাই ব্লগ বনাই আছে আৰু ভাইৰ চেনেলটো যেন সকলোৱে ছাপৰ্ট কৰক আৰু ছাবস্ক্ৰাইব কৰি দিয়ক আৰু ভিডিঅ'টো কেনেকৈ পালে লাইক কৰি দিব তো আমি তলত য়োগা কম্পিটিশ্যন নে কি হৈ আছে গম নাপাওঁ তো তালৈকে যাই আছোঁ জুবিনদাৰ ঘৰত বহুত দেৰি ৰ'লোঁ তো জুবিনদা চাগে নাহে চ' তলত লগ পালে পালোঁ নাপালে আৰু কি কৰিম আৰু উপায় নাই জুবিনদা আহি উপস্থিত ভাঙি যাব চাবি খোজে খোজে এতিয়া মই বিচাৰো তোমাক কাষতে এই সময় থমকি ৰ ইয়াতে যেন সদায় থাকানৈ কাষতে মোৰ মৰমৰ সুবাস বিলাই পুৱাৰ হাঁহি চেঁচা বতাহ জাকে দৰদি দৰদি তো আমি জুবিনদাৰ কাৰণে আনা কেকটো এইটো আশা কৰোঁ জুবিনদাৰ কাটি
উপায় নাই, বহুত বিজি বিজি আছে। জুবিনদাই কাটি দিছে, ভাল লাগিছে আমাৰ। জুবিনদাই কাটি দিছে, চাওঁ তো আমি কেকটো জুবিনদাই কাটি দিলে, ভালকে ভিডিঅ' কৰা নহ'ল। চ' এতিয়া আমি কেকটো জুবিনদাই অলপমান খাইছে, তো আমি এতিয়া ভালকে চেলিব্ৰেট কৰিম, গাড়ীতে চেলিব্ৰেট কৰিম, চাই থাকক। আমি সকলো আছো, আৰু এইখন গাড়ী জুবিনদাৰ গাড়ী, চাব পাৰে জুবিনদাৰ গাড়ীত আমি চেলিব্ৰেট কৰি আছো। মোক খুৱাই দিব এতিয়া, জুবিন দা বর্তমান যাব ওলাইছে, এই মানুষ চাওক মই জুবিন দার গাড়ির আগে রখিম। এটা বহুত ভাল লাগিল জুবিন দাই আমার কেকটো মানে কাটিলে, তেও খাইছে অলপ, আৰু আমি এটা গোটেইখিনি মানুহ খালো, বহুত ভাল লাগিল। তো ভিডিওটো যদি ভাল লাগিছে, লাইক শেয়ার এন্ড সাবস্ক্রাইব। আশা করো নেক্সট ব্লগ আৰু মজাদার লেকে আয়েগা। টাটা।